আজি 16 ছেপ্টেম্বৰ আজিৰ কাৰেণ্ট এফেয়াৰ্ছ এনালাইচিছ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ প্ৰথম টপিকটো হৈছে ইণ্ডিয়া হোষ্ট 89th ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰটেকনিকেল কমিশ্যন ডেট ইজ IEC। এই টপিকটো GS পেপাৰ 3 আৰু GS পেপাৰ 2 দুয়োটাৰ পৰাই ইম্পৰ্টেণ্ট হয়। কনটেক্সটটো চাই লওঁ প্ৰথমতে ইণ্ডিয়া ইজ হোষ্টিং 89th জেনেৰেল মিটিং অফ দ্য ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰটেকনিকেল কমিশ্যন এট ভাৰত মণ্ডপম নিউ দিল্লী। আপোনালোকৰ নিশ্চয় মনত আছে ভাৰত মণ্ডপতে আমাৰ কি হৈছিলে G20 সামিটটো অনুষ্ঠিত হৈছিলে 2023 চনত। দিস ইজ দ্য ফ'ৰ্থ টাইম ইণ্ডিয়া ইজ হোষ্টিং দ্য প্ৰেষ্টিজিয়াছ ইভেণ্ট। এই যিটো সামিট আছে এইটো আমাৰ ভাৰতে চতুৰ্থবাৰৰ বাবে আয়োজন কৰিছে। ইয়াৰ আগতেও 1960, 1997 আৰু 2013ত এই ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰটেকনিকেল কমিশ্যন মিটিং ভাৰতত অনুষ্ঠিত হৈছিলে। এতিয়া আমি ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰটেকনিকেল কমিশ্যনৰ বিষয়ে আলোচনা কৰিম। 1996ত এইটো এষ্টাব্লিছ কৰা হৈছিলে, বহুত পুৰণা এটা সংস্থা হয়। ইয়াৰ হেডকোৱাৰ্টাৰ জেনেভা বেছড, ডেট ইজ ছুইজাৰলেণ্ডত আছে। ফাংচন কি কাম কৰে ইয়াৰ কামবোৰ হৈছে যে প্ৰিপেয়াৰ্ছ এণ্ড পাব্লিছেছ ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডছ ফৰ ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক এণ্ড ৰিলেটেড টেকনলজিজ। ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক আৰু ইয়াৰ লগত জড়িত টেকনলজিবোৰ চোৱা চিতা কৰে। স্কোপ ষ্টেণ্ডাৰ্ডছ অন পাৱাৰ জেনেৰেশ্যন, ট্ৰান্সমিশ্যন, স্মাৰ্ট গ্ৰিডছ, বেটাৰিজ, ছেমিকণ্ডাক্টৰ্ছ, নেনো টেকনলজি, ৰিনিউৱেবল এনাৰ্জি। চ' এইবোৰৰ ওপৰত ষ্টেণ্ডাৰ্ড ছেট কৰে। মেম্বাৰশ্বিপ 89টা মেম্বাৰ আছে বৰ্তমানলৈকে, 89 ৰিপ্ৰেজেণ্টিং 99% অফ গ্লোবেল পপুলেশ্যন। ছিগনিফিকেঞ্চ ফৰ ইণ্ডিয়া ভাৰতৰ কাৰণে কিয় মহত্বপূৰ্ণ? গ্লোবেল ষ্টেণ্ডিঙৰ পাৰ্চপেক্টিভৰ পৰা ৰিইনফৰ্চেছ ইণ্ডিয়াছ ৰোল এজ এ ছাষ্টেইনেবিলিটি চেম্পিয়ন এণ্ড ষ্টেণ্ডাৰ্ড ছেটাৰ ইন ক্লিন টেকনলজিজ। ভাৰতে নেট জিৰ' হিচাপে নিজকে ঘোষণা কৰিছে যে 2070 চনলৈকে এচিভ কৰিব। দেন 45% ৰিডাকশ্যন কৰিব কাৰ্বন ইণ্টেনচিটিত, 50% এনাৰ্জি ৰিনিউৱেবল চ'ৰ্চৰ পৰা ডেভেলপ কৰিব। চ' ভাৰতে ছাষ্টেইনেবিলিটি চেম্পিয়ন হিচাপে দেখাব বিচাৰে সদায় নিজকে, আৰু ভাৰতে এইটো টাৰ্গেটো ফুলফিল কৰে। বাকী দেশবোৰৰ তুলনাত ভাৰতে বহুত ফাষ্ট গতিত এই কামবোৰ কৰি আছে। ক্লিন এনাৰ্জিৰ পিনে ট্ৰান্সফৰ্মেশ্যন হৈ আছে। এণ্ড ষ্টেণ্ডাৰ্ড ছেটাৰ ইন ক্লিন টেকনলজিজ। অলছ' এনাৰ্জি ট্ৰানজিশ্যন, LBDC standardization boosts clean energy adoption and e-mobility. Economic benefits aligns India's industries with global benchmarks, reduces trade barriers. Then strategic gains. India becomes the 13th country to issue OIML pattern approval certificates in legal metrology. Technology is supports Digital India, Semicon India, Green Hydrogen Mission, FAME India, PM Kusum, etc. Youth empowerment, opportunities for Indian engineers, students, startups to integrate with global tech ecosystem. About Bureau of Indian Standards. আমি এতিয়া ব্যুৰ অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডৰ বিষয়ে শিকিম। আপোনালোকে নিশ্চয় কিছুমান লেবেলিঙত দেখা পায় BISৰ বিষয়ে, আমি জানা দৰকাৰ ষ্টেটিক পাৰ্টটো। ইণ্ডিয়াছ নেশ্যনেল ষ্টেণ্ডাৰ্ডছ বডি হয় আণ্ডাৰ মিনিষ্ট্ৰী অফ কনজিউমাৰ এফেয়াৰ্ছ, ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউশ্যন। ইট ৱাজ এষ্টাব্লিছড ইন 1986, ৰিপ্লেচিং ISI অফ 1947. ফাংচনছ কি হয়? ষ্টেণ্ডাৰ্ডাইজেশ্যন, কোৱালিটি চাৰ্টিফিকেশ্যন এণ্ড কনফৰ্মিটি এছেছমেণ্ট। আপোনালোকে যদি জানে ফুড ছেক্টৰটো কোনে ৰেগুলেট কৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰে। Recent achievements, nearly 24,000 Indian standards developed, product coverage under quality control orders expanded from 106 to 769. Alright, so এই টপিকটোৰ পৰা প্ৰিলিমছৰ কাৰণে এটা কুৱেশ্যন দিয়া হৈছে যে ইণ্ডিয়া ইজ হোষ্টিং দ্য 89th জেনেৰেল মিটিং অফ দ্য ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰটেকনিকেল কমিশ্যন ইন September 2025. Consider the following statements. This is the first time India is hosting the IEC general meeting. No, এইটো চতুৰ্থবাৰৰ বাবে হ'ব। The event is being held at Bharat Mandapam, New Delhi. Yes. The IEC deals with global standards for electrical, electronic and related technologies. Absolutely right. So 2 and 3 are correct. Option B. Next topic to আমি যাও। Next topic to is Supreme Court guidelines on DNA evidence in criminal cases. Topic to GS paper to polity and governance of ফালৰ পৰা important হয়। Context: The Supreme Court in Katta Bhellai Debakar versus State of Tamil Nadu 2024 issued detailed guidelines to ensure the integrity of DNA samples in criminal cases. The case involved rape, murder, and robbery, where procedural lapses in handling DNA evidence raised concerns about reliability. So, DNA sampling or oporat Supreme Court eta important judgment disile ei Kattabellai Debakar versus State of Tamil Nadu case. So, DNA ki hoy ami othome static part to janu. DNA full form hoise deoxyribonucleic acid aru eta hoise RNA ribonucleic acid. So, amar হিউম্যান বডিত কিমানটা ক্ৰমোজম আছে? 23 পেয়াৰ্স, 46 টা হয় টোটাল। সো DNA ইজ এ ভেৰি লাৰ্জ মলিকুল মেড আপ অফ স্মলাৰ ইউনিটস কল্ড নিউক্লিওটাইডস, ATCG, এডিনোসাইন, গুয়ানাইন। ওকে, সো তেনেকুৱা কিছুমান প্ৰটিন মলিকুলছৰ দ্বাৰা বনোৱা হয়, এইবিলাকক নিউক্লিওটাইডস বুলি কোৱা হয়।
Each nucleotide has three parts: a sugar, that is ribose, a phosphate molecule, and nitrogenous base. The nitrogenous base is the part of the nucleotide that carries genetic information. The bases found in DNA are four: adenine, cytosine, guanine, and thymine. Okay, ATP, CTP, GTP, and TTP. এনেকা double helix structure হয়. Importance of DNA evidence in criminal cases. So, criminal case বিলাকত DNA sampling or কি महत्वपूर्ण কথা আছে আমি চাই লওঁ। DNA is a molecule that carries genetic information and can be obtained from biological materials such as blood, saliva, hair, skin, bones. So bloodৰ পৰা, saliva পৰা, hair, skin, bones এইবিলাকৰ পৰা DNA sample collect কৰিব পৰা যায়। এইটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় ক্ৰিমিনাল ইনভেষ্টিগেশ্যনৰ, কাৰণ এইবিলাক চেঞ্জ কৰিব পৰা নাযায়, কেতিয়াও অল্টাৰ কৰিব পৰা নাযায়, আৰু যিকোনো এনেকুৱা সৰু পুৰা চেম্পলৰ পৰা আমি DNA কালেক্ট কৰিব পাৰোঁ যদি এইটো হিউমেন বডিৰ লগত জড়িত হয়। A DNA profile can establish whether biological material found at a crime scene matches with that of a suspect. যদি এজনক সাসপেক্ট কৰা হয় আৰু তেওঁৰ DNA sample ধৰক এই ক্ৰাইম সিনৰ পৰা কালেক্ট কৰি পেলাই ভেৰিফাই কৰা হয় আৰু তেওঁলোকক মেটচ হয়, তেম ক'ব পাৰিম যে সেইজনে একচুৱেল ক্ৰিমিনাল বা সেইজনে একিউজড। চ' অল দোজ থিংছ আমি DNA চেম্পলিঙৰ সহায়ত কৰিব পাৰোঁ। However, DNA is not substantive evidence itself. It is treated as expert opinion evidence. Very important. ক্ৰিমিনলজিৰ ক্ষেত্ৰত আৰু জাষ্টিছৰ ক্ষেত্ৰত এইটো সাবষ্টেন্টিভ এভিডেন্স হিচাপে ধৰা হয়, সাবষ্টেন্টিভ এভিডেন্স হিচাপে ধৰা নহয়। ইট ওয়াজ একচুৱেলি ট্ৰিটেড এজ এ এক্সপাৰ্ট অপিনিয়ন এভিডেন্স আণ্ডাৰ সেকশন 45 অফ দ্য এভিডেন্স এক্ট, নাও ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023। আপোনালোকে জানে 2023 চনত ভাৰত চৰকাৰে আমাৰ IPC, CRPC, তাৰপিছত এভিডেন্স এক্ট এইকেইটাৰ নাম হিন্দী নামকৰণ কৰিছিলে, আৰু সেই মৰ্মে যিটো এভিডেন্স এক্ট আছিলে সেইটো নামকৰণ কৰা হৈছে ভাৰতীয় সাক্ষ্য অধিনিয়ম। আৰু বৰ্তমানৰ সেকশন 39 সেই কথাটোৱে কয় যে এক্সপাৰ্ট অপিনিয়নহে বুজায়, নট এ সাবষ্টেন্টিভ এভিডেন্স। SC গাইডলাইনছ অন হেণ্ডলিং DNA এভিডেন্স। সুপ্ৰিম কোৰ্টে কি গাইডলাইন দিছে এই DNA চেম্পলিঙৰ বিষয়ে? কালেকশ্যন প্ৰচিডিউৰ, যে প্ৰপাৰ ডকুমেণ্টেশ্যন উইথ FIR ডিটেইলছ, that is first information report, date, case sections, and signatures of the medical professional, investigating officer, and independent witnesses. Transportation, investigating officers must ensure safe transfer of samples to FSL within 48 hours. Forensic science laboratory লৈ পঠিয়াব লাগে 48 hours-ৰ ভিতৰত ইনভেষ্টিগেটিং অফিচাৰজনে। এনি ডিলে মাষ্ট বি এক্সপ্লেইন, আৰু যদি কিবা ডিলে হয় কিবা কাৰণবশতঃ সেইটো এক্সপ্লেইন কৰিব লাগিব। এণ্ড চেম্পলছ মাষ্ট বি প্ৰিজাৰ্ভড প্ৰপাৰলি। ষ্ট'ৰেজ এণ্ড হেণ্ডলিং, once stored, no package can be opened, resealed, or altered without trial court's permission. Chain of custody register must be maintained from collection till the final outcome of the trial. This will form part of the trial record. Past Supreme Court rulings on DNA evidence. O'Neill versus State of Maharashtra 2014. DNA profiles are reliable but depend heavily on laboratory quality control. So it Supreme Court এই কথাষাৰ কৈছিলে যে DNA প্ৰফাইলটো ৰিলায়েবল, বিশ্বাসযোগ্য হয় যদিও, কিন্তু যিহেতু এইটো একদম সাইণ্টিফিক মেথড দি পেলাই কৰিব লাগে, গতিকে এইটো লেবৰেটৰী বেছড হয়, ডমিনেটেড হয়। মনোজ ভাৰ্চেছ ষ্টেট অফ মধ্যপ্ৰদেশ 2022। DNA report rejected as recovery was from an open area prone to contamination. So DNA report এটা ৰিজেক্ট কৰি দিছিলে এই কেছটোত, কাৰণ এইটো অপেন এৰিয়াৰ পৰা কালেক্ট কৰা হৈছিলে সেই চেম্পলটো, আৰু সুপ্ৰিম কোৰ্টে কৈছিলে যে কণ্টামিনেশ্যন হ'ব পাৰে। অলৰাইট, ৰাহুল ভাৰ্চেছ ষ্টেট অফ দিল্লী 2022। DNA evidence discarded as it remained in police custody for 2 months, risking tampering. So এই কেছটো কি কৰিছে, DNA এভিডেন্সটো একসেপ্ট কৰা হোৱা নাছিলে, কাৰণ পুলিচ কাষ্টাডিত এই ক্ষেত্ৰত 2 মাহ পৰি আছিল, আৰু তেতিয়া সুপ্ৰিম কোৰ্টে কৈছিলে যে ইয়াত টেম্পাৰিং হোৱাৰ চান্সেছ আছে। Significance of the guidelines establishes uniform procedure across states despite police and public order being in the state list. আপোনালোকে জানে আমাৰ কনষ্টিটিউশ্যনত 3টা লিষ্ট আছে, শিডিউল 7ত আৰ্টিকল 246ত ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্ট। ইউনিয়ন লিষ্টত থকা ছাবজেক্টৰ ওপৰত পাৰ্লিয়ামেণ্টে ল বনাব পাৰে, ষ্টেট লিষ্টত থকা ছাবজেক্টৰ ওপৰত ষ্টেট লেজিসলেচাৰে ল বনাব পাৰে, আৰু কনকাৰেণ্ট লিষ্টত থকা ছাবজেক্টৰ ওপৰত বোথ ষ্টেট লেজিসলেচাৰ আৰু ইউনিয়ন পাৰ্লিয়ামেণ্টে ল বনাব পাৰে। আচ্ছা, কিন্তু পুলিচ আৰু পাব্লিক অৰ্ডাৰ, লেণ্ড ইত্যাদি ধৰণৰ বিষয়বস্তুবোৰ ক'ত থাকে? ষ্টেট লিষ্টত থাকে, এক্সেপ্ট দিল্লী। দিল্লীৰ কাৰণে স্পেচিয়েল প্ৰভিজনছ হয়। দিল্লীত পুলিচ, পাব্লিক অৰ্ডাৰ, লেণ্ড এইবিলাক ইউনিয়ন লিষ্টত দিয়া হয়। যি কি নহওক, এইবোৰ বস্তু সচৰাচৰ থাকে ষ্টেট লিষ্টত, গতিকে ইয়াৰ কাৰণে ল বনোৱাৰ অধিকাৰ কাৰ আছে? ষ্টেট গভৰ্ণমেণ্টৰ। কিন্তু বৰ্তমান কি হৈছে আমি দেখা পাইছোঁ যে এটা ইউনিফৰ্ম প্ৰচিডিঅ'ৰ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে বনাই দিছে। Ensures reliability of DNA evidence by addressing lapses outside the laboratory, such as delays, poor documentation, and improper custody. Balances scientific and legal scrutiny, preventing wrongful convictions based on contaminated or mishandled DNA. Reinforces that DNA is opinion
এভিডেন্স নট এবছলিউট প্ৰুফ আকৌ এবাৰ মই ক'ব বিচাৰিছোঁ যে আগতেও কোৱা হৈছে যে ছাবষ্টেণ্টিভ এভিডেন্স নহয় এইটো এটা অপিনিয়ন এভিডেন্স বা এক্সপাৰ্ট অপিনিয়ন এভিডেন্স হিচাপেহে কাম কৰে এণ্ড মাষ্ট বি corroborated with other evidence. Conclusion: the Supreme Court's intervention bridges the gap between science and law. While DNA is a powerful tool in criminal investigations, its credibility depends on strict adherence to collection, preservation, and procedural safeguards. So, Supreme Court এইটোৱে ক'ব বিচাৰিছে যে যিমান সোনকালে পৰা যায় সিমান সোনকালে কালেকশ্যন কৰিব লাগে চেম্পলবোৰ আৰু লগে লগে এটা সাইণ্টিফিক এনালাইচিছ কৰিব লাগে আৰু যিমান সোনকালে সেই ৰিপৰ্টটো আহিব সেইটো বিশ্বাসযোগ্য হ'ব নহ'লে কি হৈ যাব পাৰে টেম্পাৰিঙৰ চান্সেছ থাকিব পাৰে কণ্টামিনেশ্যন হোৱাৰ চান্সেছ থাকিব পাৰে এণ্ড অল দোজ ইছ্যুজ অলৰাইট আমি নেক্সট টপিকটো লৈ যাওঁ আজি তৃতীয় টপিকটো হৈছে ৰেড ফৰ্ট চিলেবাছ জিএছ পেপাৰ 1 ইণ্ডিয়ান হেৰিটেজ এণ্ড কালচাৰ এই টপিকটোৰ পৰা ইম্পৰ্টেণ্ট হয় The Red Fort, a UNESCO World Heritage Site which was inscribed in 2007 as symbol of India's cultural heritage, is facing accelerated damage due to air pollution. Delhi, no air pollution hoye thake apnaloke jane one of the most polluted capital city in the world hoy. In fact, most polluted city in the world hoy. Capital cities itu. A joint Indo-Italian research team, DST, IIT Roorkee, IIT Kanpur, ASI, Ka Foscari University studied sandstone flaking and black crust formation. Findings raise concern over long-term conservation of cultural heritage buildings in polluted urban environments. So, ইয়াৰ পৰা এটা ইস্যু উদ্ভৱ হৈছে যে কেনেকৈ কালচাৰেল আমাৰ যিবোৰ হেৰি আছে আমাৰ হেৰিটেজবোৰ আছে সেইবোৰ প্ৰিজাৰ্ভেশ্যন কৰিব পৰা যায় কি ফাইণ্ডিংছ অফ দ্য ষ্টাডি ডেমেজ চেণ্ডষ্টোন ফ্লেকিং ব্লিষ্টাৰিং সল্ট এফ্ল'ৰেচেন্স এণ্ড ব্লেক ক্ৰাষ্ট ফৰ্মেশ্যন ফ্ৰম পলিউটেন্টছ চ' মেইন কাৰণটো কি হয় যে পলিউটেন্টছবিলাকৰ কাৰণে সল্ট এফ্ল'ৰেচেন্স হৈ আছে ব্লেক ক্ৰাষ্ট ফৰ্মেশ্যন হৈ আছে ব্লিষ্টাৰিং হৈ আছে চেণ্ডষ্টোন ফ্লেকিং হৈ আছে চৰ্চেছ ভেহিকুলাৰ এমিশ্যন দিল্লীত মেইন কাৰণটো হৈছে ভেহিকুলাৰ এমিশ্যনছ যাৰ পৰা সালফাৰ ডাইঅক্সাইড ইত্যাদি ধৰণে GHG গেছবোৰ এমিট হয় greenhouse gas actually fossil fuel burning construction dust cement factories impact ki hoy blackening and discoloration of carvings loss of aesthetic and cultural value recommendations early removal of back crust regular cleaning protective coatings and long term pollution monitoring history of the red fort or history built in 1638 by Shah Jahan after moving the capital from Agra to Shahjahanabad originally named Qila-i-Mubarak blessed fort took 8 years to complete, but Shah Jahan never lived in it, as Aurangzeb imprisoned him in Agra Fort. Served as Mughal seat of power for nearly 200 years until Bahadur Shah Zafar in 1837. Layout and architecture spread over 255 acres, octagonal in plan, enclosed by 2.5 km long sandstone walls. Architecture a blend of Islamic, Timurid, Persian, and Hindu traditions. So, yep, Islamic tradition, Timurid tradition, Persian tradition, and Hindu tradition mix hoye ase. Key buildings Diwani Khas, Rang Mahal, Mumtaz Mahal, Khas Mahal, Hammam, Hayat Baksh, and Bagh Gardens. Present status managed by the Archaeological Survey of India. এইবিলাক যে কালচাৰেল হেৰিটেজ আছে বেছিভাগে আমাৰ Archaeological Survey of India মেনেজ কৰে featured on the reverse side of the 500 rupees currency note. Modern India, site of Independence Day celebration in 1947, where the PM hosts the national flag. Prelims MCQ. With reference to the Red Fort, consider the following statements. It was originally known as Qila-i-Mubarak and served as the Mughal seat for power for nearly 2 centuries. Actually 200 centuries ago, right? Not 2 centuries, so this statement amar karone bhul hoye jay. It was built in 1638 by Shah Jahan, but he never lived there as Aurangzeb imprisoned him in the Agra Fort. Yes, the Red Fort was inscribed in as a UNESCO World Heritage Site in 1983. So etu to amar kiman asile son to 1987 asile most probably, right? So etu ami bhul buli dhorim. So answer to ki hobo? Option 2 only. Ajo etu শুদ্ধ বুলি ধৰো তেতিয়া 2 and 3 হ'ব. All right. India US corn trade and GM crops issue. GS paper 2 international relations, GS paper 3 economy agriculture এই টপিক কেটাৰ পৰা ইম্পৰ্টেন্ট হয়. Context. Recently, US Commerce Secretary Howard Lutnick criticized India for not opening its market to American corn, questioning why 1.4 billion Indians do not buy US corn. His remarks highlight a growing trade friction point between India and the US, shifting from earlier debates on Russian oil to agriculture, particularly genetically modified crops. So, US Secretary যিজন আছে কমাৰ্চৰ কাৰণে হাৱাৰ্ড লুটনিকে ক্ৰিটিসাইজ কৰিছে ভাৰতক যেহেতু ভাৰতে এতিয়ালৈ এগ্ৰিকালচাৰেল মাৰ্কেটটো আমেৰিকাৰ কোম্পানীবোৰৰ কাৰণে ওপেন কৰা নাই আৰু এটো এটা মুখ্য ডিবেটিং পইণ্ট হয় ৰিগাৰ্ডিং দা ইণ্ডিয়া US FTA
আৰু যিহেতু আমাৰ চাইছে 50% তাৰিফ ইম্প'জ কৰিছে ট্ৰাম্পে, তাৰ পিছপিনে এই কাৰণটো আছে যে ভাৰতে এগ্ৰিকালচাৰ ছেক্টৰটো অপেন আপ কৰিব বিচৰা নাই। কাৰণ আমাৰ ফাৰ্মাৰসকলৰ ইনকামৰ ওপৰত প্ৰভাৱ পৰিব, যাৰ কাৰণে আমাৰ ফাৰ্মাৰসকলৰ যিবিলাক উৎপাদিত সামগ্ৰী আছে সেইবোৰৰ মাৰ্কেট শ্বেয়াৰটো কমি যাব পাৰে আমেৰিকান মাৰ্কেটৰ যদি সোমাব দিয়া হয় আমাৰ ভাৰতত। চ' তেনেকুৱা ধৰণৰ ইছ্যুৰ কাৰণে ভাৰতে এই মাৰ্কেটটো খোলা নাই। অ'কে, কিন্তু আমেৰিকাই বহুতখিনি প্ৰেছাৰাইজ কৰি আছে ভাৰতক, কেনেকৈ ভাৰতৰ এগ্ৰি ছেক্টৰটো অপেন কৰিব পৰা যায়। আপোনালোকে চাইছে যে ট্ৰাম্পৰ এডভাইজৰ পিটাৰ নভাৰো নামৰ এজন ব্যক্তিয়ে ভাৰতক ক্ৰিটিচাইজ কৰি আছে সদায়। ৰিচেণ্টলি আমি চালোঁ US ছেক্ৰেটাৰী, কমাৰ্চ ছেক্ৰেটাৰী হাৱাৰ্ড লুটনিকে ক্ৰিটিচাইজ কৰা। চ' আমি অলপ ইয়াৰ বিষয়ে জানি লওঁ, কৰ্ণৰ বিষয়ে। তেখেতৰ পইণ্টটো হৈছে যে কৰ্ণ কিয় ভাৰতে নিকিনে। About maize. Maize, often known as Indian corn, is globally called the queen of cereals due to its highest genetic yield potential. Maize is a kharif crop. Kharif season hoy etu, primarily grown in regions with semi-arid conditions. Aru condition to kenekwa bolke semi-arid, 25 to 75 cm rainfall, where rice and wheat production is not feasible. So, rice and wheat nohoy, tate ei maize to kheti kora hoy. It cannot be cultivated in areas with more than 100 cm of rainfall. 100 cm ke besi rainfall etu koribo pora na jay. In Tamil Nadu, maize is a rabi crop sown before the onset of the winter season as rains occur mostly. Kintu Tamil Nadu rabi crop hisabe roa hoy in November and December in eastern Tamil Nadu. Rain hoy apnaloke jane November December to jeto amar southwest monsoon ase eto South India loi jay. Maize can be grown in various soils from loamy sand to clay loam. US corn production and export. US is the world's largest producer and exporter of corn. US কি হয় পৃথিৱীৰ লাৰ্জেষ্ট প্ৰডিউচাৰ হয় কৰ্ণৰ আৰু এক্সপৰ্টাৰো হয়। 2024-25 produced 377.6 million tons, exported 71.7 million tons. China drastically reduced imports from $5.21 billion in 2022 to $331 million in 2020 due to trade war. So China কমাই দিছে নিজৰ ইম্পৰ্ট কৰাটো ইউএছৰ পৰা। 2022 চনৰ ডাটাটো যদি চাই $331 million লৈ গুচি আহিছে from $5.21 billion in 2022. It is 2025 data. Now Mexico $5.5 billion, Japan $2.7 billion, and Colombia $1.5 billion are top buyers. So এতিয়া আমেৰিকাৰ পৰা কোনে কোনে বাই কৰি আছে, মেক্সিকোৱে বাই কৰি আছে, জাপানে বাই কৰি আছে আৰু কলম্বিয়াই বাই কৰি আছে। সো যেহেতু ইয়াত মাৰ্কেট শ্বেয়াৰটো কমি গ'ল আমেৰিকাৰ প্ৰডাক্টৰ, সো এতিয়া ভাৰতক কেনেকৈ পঠাব পাৰিব সেইটো লৈ পেলাই ইহঁতে চিন্তা চৰ্চা কৰি আছে। US farmers especially in mid-western Republican states are under pressure, hence US seeks new markets like India. India's corn market. India's corn imports in 24-25 were 0.97 metric ton, Myanmar 0.5 metric ton, Ukraine 0.39 metric ton, US only 1100 metric ton. Negligible, কারণ USA নিজে produce করে। India allows up to 0.5 MT at 15% duty, beyond that imports face 50% tariff. ভারতে 0.5 metric ton লৈকে 15% duty আহিব দিয়ে, কিন্তু যদি তাতকে বেছি কোনো দেশে পঠিয়ায় তেতিয়াহ'লে 50% তাৰিফ ইম্প'জ কৰিব লাগে, ইম্প'জ কৰি দিয়া হৈছে আৰু সেইটো পে' কৰিব লাগিব। ইণ্ডিয়া ডাজ নট পাৰমিট জেনেটিকেলি মডিফাইড কৰ্ণ ইম্পৰ্টছ, আৰু জেনেটিকেলি মডিফাইড কৰ্ণটো পঠাব নিবিচাৰে ভাৰতলৈ। ভাৰতে এইটো মানে একচেপ্ট নকৰে। আপোনালোকে জানে GM যিটো কটন আছে, চ' সেইবিলাকে ভাৰতে একচেপ্ট কৰে, বাকী এইবিলাক GM ফুডবিলাক ভাৰতত সিমানখিনি পাৰ্মিশ্যন দিয়া হোৱা নাই। The predominant maize growing states are Karnataka, Madhya Pradesh, Maharashtra, Andhra Pradesh, Rajasthan, Bihar, and Uttar Pradesh. So maize বিলাক ক'ত গ্ৰ' কৰা হয়? Madhya Pradesh, Karnataka, Maharashtra, Andhra Pradesh, Rajasthan, Bihar, আৰু Uttar Pradesh. Why India resists buying US corn? ভাৰতে কিয় USৰ পৰা কৰ্ণ কিনিব বিচৰা নাই? যে ষ্ট্ৰেটেজিক ৰিলায়েবিলিটিৰ কাৰণে, GMO কনচাৰ্ণৰ কাৰণে, সেলফ সাফিচিয়েঞ্চিৰ কাৰণে আৰু প্ৰাইচ ফেক্টৰৰ কাৰণে। Price factor কি হয় যে US corn is cheaper than Indian wholesale price, but India protects farmers with MSP. So ভাৰতৰ কৃষকসকলৰ সুৰক্ষাৰ কাৰণে ভাৰতে এইটো কিনিব বিচৰা নাই। সেলফ সাফিচিয়েঞ্চি যদি চাই, যে ইণ্ডিয়া produces enough corn for food, feed and ethanol blending needs, imports are only for shortfall period. যদি তেনেকুৱা কিবা ড্ৰট সিচুৱেশ্যন হয় বা উৎপাদন কম হয় কোনো এটা ছিজনত, তাৰ ক্ষেত্ৰতহে কিনা হয় বাহিৰৰ দেশৰ পৰা। GMO ইণ্ডিয়া পাৰমিটছ অনলি GM কটন, নট ফুড ক্ৰপছ। মই অলপতে কৈছিলোঁ অকল GM কটনটোহে ভাৰতে এলাউ কৰে, বাকী GMO যিবিলাক আছে জেনেটিকেলি মডিফাইড অৰ্গেনিজম ফুডছ সেইবোৰ ভাৰতে এলাউ নকৰে, হেল্থ আৰু ইকলজিকেল ইম্পেক্ট কিবা এটা কাৰণৰ কাৰণে। US ট্ৰেড পলিচি চেঞ্জ উইথ এডমিনিষ্ট্ৰেটৰ্ছ, অভাৰ ৰিলায়েন্স ইজ ফুড ছিকিউৰিটি। চ' এইকাৰণে ভাৰতে USক এটা ৰিলায়েবল পাৰ্টনাৰ হিচাপে বিশ্বাস কৰিব নোৱাৰে। 1966 কাহিনীটোৱে আপোনালোকে কওকচোন, যেতিয়া আমাৰ প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীয়ে আমাৰ দেশৰ জনতাক
এক সপ্তাহ প্ৰতিটো দিনত এবাৰ খোৱাটো স্কিপ কৰাৰ কথা কৈছিলে, কাৰণ আমি তেতিয়া আমেৰিকাৰ ওপৰত ডিপেণ্ডেণ্ট আছিলোঁ আণ্ডাৰ PL 440 প্ৰগ্ৰাম। তেতিয়া আমেৰিকাই হুইট আমাৰ ভাৰতলৈ পঠিওৱাত ভাবুকি দিলে যদি আমি পাকিস্তানৰ লগত যুদ্ধটো সমাপ্ত নকৰোঁ। চ' তেনেকুৱা ধৰণৰ ব্লেকমেইলিং কৰে আমাৰ ওপৰত, হয়নে নাই? চ' সেইকাৰণে আমেৰিকাৰ দৰে দেশসমূহৰ ওপৰত ৰিলায়েবল নহয়। গতিকে আমি এতিয়া যদি কিবা এটা পলিচি লওঁ, পিছত বোলে বেলেগ এটা এডমিনিষ্ট্ৰেশ্যন আহিলে, এতিয়া ৰিপাব্লিকান পাৰ্টি আছে, কেইদিনমান পিছত আহি গ'ল ডেমক্ৰেটিক পাৰ্টি, তাৰপিছত তেখেতসকলে চেঞ্জ কৰি দিলে। সেইটো এটা মুখ্য কাৰণ। GM ক্ৰপছ, background and issues. The flavor saver tomato, approved in 1994, was the first genetically modified food crop commercialized for consumption in the United States. 1994 প্ৰথম যিটো GM ফুড ক্ৰপ কমাৰ্চিয়েলাইজ কৰা হৈছে ফ্লেভাৰ চেভাৰ টমেটো। কমন ট্ৰেডছ পেষ্ট ৰেজিষ্টেন্স, হাৰ্বিচাইড টলাৰেন্স, ভাইৰাছ ৰেজিষ্টেন্স, ড্ৰট টলাৰেন্স এণ্ড হায়াৰ নিউট্ৰিশ্যন। কি এক্সাম্পল? BT cotton in India, only approved GM crop. Advantages: higher yield, less pesticide use, reduced soil erosion, biofortification, that is golden rice, edible vaccines, biofuels, and phytoremediation. Disadvantages কি হয়? Health risks, gene transfer, unknown long-term impacts. Environmental risks like pest resistance, herbicide resistant weeds, reduced biodiversity. Impact on pollinators like honeybees. Socio-economic risk, dependence on multinational seed companies. GM cropবোৰ কি হয়? GM crops or genetically modified crops are plants whose DNA has been altered using genetic engineering to introduce new desirable traits like resistance to pests, diseases, or herbicides, improved nutritional content, or tolerance to harsh environmental conditions. This process involves inserting genes from other organisms into the plant's genome to achieve enhancements that go beyond traditional breeding methods. So, কোনো এটা প্ৰজাতিত বা ভাল কোৱালিটি আছে, চ' সেই কোৱালিটিটো আন এটা প্ৰজাতিলৈ ট্ৰান্সফাৰ কৰা হয় DNA টেকনলজিৰ দ্বাৰা। এইটোকে কোৱা হয় GM ক্ৰপ, ঠিক আছে? চ' এইটো টেকনলজি হয় যে কেনেকৈ সিহঁতে DNA ৰিপ্লিকেট কৰে একচুৱেলি লেবৰেটৰীবিলাকত। চ' আপোনালোকে এইটো নিশ্চয় ছায়েন্সত পঢ়িছে। চ' আজিৰ ক্লাছটো ইয়াতে সামৰিছোঁ। থেংক ইউ।